আপনাদের দেখিছে দানিবাল ভিডিও করেছিল আর ভাগ্যদেবী থিয়েটার এজন অ্যাক্ট্রেস লাগাল লক পাইছো এখতর পড়া কিছু আমি কথা জানিবলে চেষ্টা করিম কি জানিব বিচাৰিছা উধা আচ্ছা ও দেবজিৎ দা মই মই তো ইয়াৰে হয় জাগ্ৰাতে মোৰ ঘৰ কিন্তু মই অহা নাছিলো শুনি আছিলো গঙ্গা যমুনাৰ পার্কৰ কথা ৰিজৰ্টখনৰ কথা আহি খুব ভাল লাগিছে ইমান ধুনীয়া নেচাৰেল জায়গা মানে আমাৰ ইয়াত যে এনেকুৱা ধৰণৰ এখন আছে আজি আহি মানে আমি লৈ আহিছো মানে ও আচ্ছা নিজৰ জায়গা মই আজি লৈকে অহা নাছিলো ইহতে মাতিছে কালি ভূপেন্দা গৈছিলে ভূপেন্দা গৈ কলে যে আহিব লাগে তো আহি ইমান ভাল লাগিছে ন ইমান ধুনীয়া জায়গাটো মানে এতিয়া আমি আহিছিলো অকণমান সময়ৰ কাৰণে এতিয়া ৰৈ আছো যে ইমান ভাল লাগিছে থাকি দিওঁ নেকি কিন্তু আকৌ বেলেগ এঠাইলৈ যাব লাগিব সেইকাৰণে সোনকালে সোনকালে ওলাম আৰু ঠিক আছে আহক আপোনালোকে আহক ইয়াত খুব ভাল পাব খুব ভাল লগা পরিবেশ আর বড় ধুনিয়া ধুনিয়া জায়গা আছে ইয়াতে মানে ইয়াত খাব পড়াকে আছে থাকাও আছে তো ইয়াত থাকাও আছে থাকিব পারে ইয়াত খাবো খাওয়ার বিলাকো খুব ধুনিয়া আর ইয়াতে বটানিক্যাল গার্ডেন বনুয়ারও প্ল্যানিং করে আছে তো বিরাতে ভাল এটা মানে খবর হয় মানে ভাল খবর কারণে ভাল কারণ দরকারি কিছু বস্তু বিরাট দরকারি কারণ আমার বহুতে না জানে আচলতে ক'ব গ'লে আমাৰ যিটো আমাৰ কলা সংস্কৃতি অসমীয়া সংস্কৃতিবোৰ আমি জীয়াই ৰাখিব লাগিব কাৰণ এটা অসমীয়া নাগৰিক হিচাপে এটা অসমীয়া ছোৱালী হিচাপে এইটো আমাৰ সহকৰ্তব্য আৰু ৰাখিবই লাগিব আচলতে এইটো আমাৰ এটা গৌৰৱ এইটো আমাৰ গৌৰৱ আৰু আকৌ এবাৰ গংগা যমুনা জিতৰ পৰা দাদৰ বাইদেউক আমি নমস্কাৰ জ্ঞাপন কৰিছোঁ ধন্যবাদ এনেদৰে ৰীল বনাই আছে চোৱা আমাৰ দাদা ক্যামেরাম্যান আজি ক্যামেরাম্যান হইছো আজি ইউটিউব রিল বনাই আছো দেখাই দে আমার লোকেশন বো দেখাই দে খুব করে শক এনেদরে গছত আমার এনেদরে ঘুরছো কবলি ইয়া রিল বনাই আছে এবেন দে এই রিহার্সাল করি আছে এবার রিহার্সালটা কইছো রিলস বনাম এনেকে এনেকে লই থুকলে দি ক্যামেরা দিবি এনেকে বাতে এনেদরে রিহার্সাল করি আর আমার মধুস্মিতে বা আছে মধুস্মিতে বা বর্তমান মেকআপ করে আছে আহা নাই আহিব কিছু সময়ের পিছত আপনার দেখাম থিয়েটারের এনেদরে বা আর দাদা এনেদরে চক রিহার্সাল করে আছে এনেদরে গান সিলেক্ট করে আছে ইপেন সাইডে সিলেক্ট করে আছে আপনার দেখাই আছো চক এনেদরে পুরা রিহার্সাল লাগি গেছে ইয়া ক্যামেরা রেডি পুরা রেডি হয়ে গেল এনেদরে শ্যুটিং করে আছে ইয়া দাদা ক্যামেরা করে আছে দেখিছে ইয়া এতিয়া আমি যাও ইয়ালে বাগ দেখাই না চলিতে দেখা পালো মাঝে উলাই যোৱা নাই হ্যালো বর্তমান মই আৰু দেৱজিৎ দা জিতু দা আৰু ভাইলিনা আমি সব আছো গঙ্গা যমুনা ৰিজৰ্টত য'ত এইটো নলবাৰী জাগ্ৰাত আছে আৰু ইয়াতে আহি বিৰাটেই ভাল লাগিছে বিৰাটে ধুনীয়া পৰিৱেশ আৰু ইয়াতে খানাও টেষ্টি যোৱাকালিও খাইছোঁ আৰু সেইকাৰণে আজিও আহিছোঁ খাবৰ কাৰণে ইয়াতে আছে দেৱজিৎ দা দেৱজিৎ দা তুমি কোৱা কেনেকুৱা লাগিছে কি কথা মোৰ নিজৰ জাগাত পোহৰটো ইফালৰ পৰা আহিব আচ্ছা মোৰ নিজৰ জাগাতে এখন বৰ ধুনীয়া ৰিজৰ্ট খুলিছে মই আচলতে শুনি আছিলোঁ আহিবলৈ টাইম পোৱা নাছিলোঁ আজি আহিছোঁ আমাৰ ভাগ্যদেৱী থিয়েটাৰৰ গোটেই আৰ্টিষ্ট গোটেই নহয় আমাৰ আমি চাৰিজন আহিছোঁ কিন্তু ইমান ভাল লাগিছে যে আমাৰ ইয়াত এনেকুৱা ধৰণৰ এটা পৰিৱেশ আছে কি ধুনীয়া মানে নেচাৰেল জেগা আৰু ইমান ধুনীয়াকৈ বনাইছে ভূপেন দাই বৰ ধুনীয়া খেলিব পৰাকৈ ল'ৰা ছোৱালীয়ে ধুনীয়াকৈ বাচ্চাবিলাকে খেলিব পৰা বৰ ধুনীয়া জেগা আছে ডাঙৰবিলাকেও আহি ইয়াত ধুনীয়াকৈ বহিব টাইম স্পেণ্ড কৰিব পাৰে আৰু থকাৰ সুবিধা আছে খোৱাবিলাক ইমান টেষ্টি হয় খাব পাৰে ইয়াত মানে এটা দিন ধুনীয়াকৈ স্পেণ্ড কৰিব পাৰে আহি মানে বিশেষকৈ যদি ব'ৰ লাগে ইয়াত আহিলে আপোনাৰ মন খুব ভাল লাগিব গতিকে মই বিচাৰোঁ ইয়াত সকলোৱে আহক আৰু ইয়াতে বটানিকেল গাৰ্ডেনো বনোৱাৰ প্লেনিং কৰিছে খুব কম সময়তে ভাল বিৰাটে ভাল খবৰ আহিব বিৰাট ভাল পাব আৰু মই বেছি কথা ক'ব নাজানো কেমেৰা আছে সেইকাৰণে বেলেগক পাছ কৰি দিছোঁ আমাৰ লগত আৰু আছে জিতু দা আছে জিতু দাই ক'ব দিব ভাইও আছে আমি আছো সকলোৱে গম পাইছে আমি আছো জাগ্ৰাত আছে এখন গংগা যমুনা ৰিজৰ্ট জাগ্ৰাৰ পৰা অকণমান আগত সকলোৰে আমি কুটনিগুছি জাগ্ৰাৰ পৰা অকণমান আগত কুটনিগুছি আমি মানে
মই এবাৰ চিনি পাইছো দাদাক ভূপেন তালুকদার দাদা তেখেতৰ এটা খুব বিহাল প্ল্যানিংৰে এখন আৰম্ভ কৰিছে ইয়াতে 65 বিঘা মাটি আছে 65 বিঘা মাটিত আপোনালোকে ইয়াতে এখন বিহাল সেগুনৰ বাগান আছে ইফালে কলগছ লগাইছে পুখুৰী আছে মাছ ধৰিব পৰাকে আৰু আমি ফার্ম আছে বিভিন্ন কপা ছাগলী আছে ছাগলী ফার্ম আছে ন মই দেখা নাই এতিয়ালৈকে আমি দেখাই নাই আচলতে আৰু আপোনাৰ মানে বোটিং কৰিব পাৰিব ইয়াতে আৰু নলবাৰী টাউনৰ পৰা বেছি দূৰ নহয় কিন্তু ওচৰতে গতিকে আপোনালোক সকলো ইয়াতে যদি আহে এদিন স্পেণ্ড কৰে থকা মেলাৰো সুবিধা আছে খোৱা বোৱা বৰ ধুনীয়া আমাৰ ভাগ্যদেৱী থিয়েটাৰত আমি আচলতে আৰ্টিষ্ট আমি ভাগ্যদেৱী থিয়েটাৰ ওচৰতে চলি আছিল জাগ্ৰাত গতিকে এইখিনি সুবিধা আমি ল'লোঁ আৰু ওচৰতে ইমান ধুনীয়া প্লেচ এটা আছে যোৱাকালি আমাৰ সকলো আৰ্টিষ্ট আহিছিলে আমি অহা নাছিলোঁ আমি আজি আহিলোঁ এহেঁত দুজনী কিন্তু আহিছে যোৱাকালি দানী আৰু এই ভায়লিনা গতিকে আমি আজি আহিলোঁ কালি তালুক দাদাই মাতিলে ধন্যবাদ দিছোঁ তেখেতক আমি আমাক নিমন্ত্ৰণ কৰাৰ কাৰণে আৰু খুব মিছ কৰিলোঁ হেঁতেন আমি এই জেগাখিনি এতিয়া আমাৰ ভায়লিনাক দিছোঁ হয় ইতিমধ্যে ক'লেই চবে গতিকে আমি দানিও ক'লে আমি কালি আহিছিলোঁ যদিও আমি মানে কথা দি গৈছোঁ কালি আমাৰ খুব লৰালৰি হৈছিলে যাৰ কাৰণে আমি ভালদৰে গোটেই ৰিজৰ্টখন এবাৰ চোৱাৰ আমাৰ সৌভাগ্য নহ'ল আমি সেইকাৰণে কৈ গৈছোঁ যে আমি আহিম কাইলৈ আহিম আৰু সঁচাকৈ আমি কথা ৰাখিলোঁ ৰাতিপুৱাই আহিছোঁ আহি আচলতে কালি আহি পৰিৱেশটো খুব ভাল লাগিলে মই বাৰবাৰ কৈছিলোঁ কালি যে খুব ৰিফ্ৰেছ হ'লোঁ কাৰণ ইমান আমি এইকেইদিন থিয়েটাৰ কৰি আছোঁ আমি থিয়েটাৰ ভাগ্যদেৱীৰ ফালৰ পৰা আমাৰ গোটেই আৰ্টিষ্টখিনি কালি আহিছিল আৰু সেইটো কাৰণে আহিছোঁ আমি যিহেতু আমি এইকেইদিন সদায় আমাৰ বেক টু বেক থিয়েটাৰ চলি আছে নাটক চলি আছে এজেগাৰ পৰা এজেগা আমি সদায় কৰি আছোঁ তো সেই টেনশ্যনৰ মাজত আমি যে আহি ইয়াত অকণমান বহিবলৈ পাৰিছোঁ পৰিৱেশটো এনজয় কৰিব পাৰিছোঁ সঁচাকৈ ৰিফ্ৰেছ হৈ গৈছোঁ আৰু সঁচাকৈ মই দিনত জানি আশাৰ কথা কৈছিলোঁ ন যে আজি নাটক ভাল হ'ব আমাৰ নাটক কৰিও ভাল লাগিছে মানে ৰিফ্ৰেছমেণ্টটোৱে কামত দিছে গতিকে আপোনালোকে যদি ইফালেতো নিশ্চয় অহা হয়েই নলবাৰী জাগ্ৰা চাইডটো মুকালমুৱাৰ মাজত যেতিয়াই আহে মিছ নকৰিব এপাক সোমাই যাব গংগা যমুনা ৰিজৰ্ট এবাৰ সোমাই যাব আপোনালোকে গুগলতো নিশ্চয় পাব যদি আপোনালোকে চাৰ্চ কৰি চাব বিচাৰে তাতো আপোনালোকে পাব এবাৰ চাব আৰু মিছ নকৰিব ইয়াত বহুত মানে গোটেইখিনি তেওঁলোকে সামৰি ইয়াত ৰাখিব বিচাৰিছে গোটেইখিনি বস্তুৱে আপোনালোকক দিব বিচাৰিছে ফেমিলিৰ কাৰণেই হওক বা যোনেই নাহক ইয়াত মানে এনজয় কৰিব পাৰিব চিলড্ৰেনছৰ কাৰণেও পাৰ্কৰ ব্যৱস্থা আছে গোটেই পৰিৱেশটো আছে গতিকে ইয়াত চাগে আমি কালিও শুনিছিলোঁ শ্বুটিং বা ফটোশ্বুটত যদি কোনোবাই কৰিব বিচাৰে তেওঁলোকেও ইয়াত আহি কথা পাতিব পাৰে শ্বুটিঙৰ কাৰণেই হওক বা ফটোশ্বুটৰ কাৰণেই হওক আমাক অনাৰ তেখেতে কৈছিলে গতিকে আপোনালোকে আহি ইয়াত ভাল পাব আমিও খুব এনজয় কৰিছোঁ সেইকাৰণে দুদিনে আহিলোঁ ভাল পাইছোঁ খানাও খুব টেষ্টি কালিও খাইছোঁ আজিও বহিছোঁ গতিকে ভাল লাগিলে আপোনালোকে আহিব ভাল পাব বাইদেউলৈ আহক ইয়াছ ইয়া হেল্ল' না বাইদেউ ৰীল কৰি আছে ৰীল কৰিব ইয়া সাজু ইয়া মা দাদা কেমেৰামেন চক আপোনালোকে চাই আছে দাদা কেমেৰামেন আমি ইতা তালৈকে যাওঁ আহক এ চক এনেদৰে ৰীল কৰি আছে আপোনালোকক দেখাইছোঁ দাদাই কিন্তু বিশেষভাৱে খুব কষ্ট কৰি আছে খুব এই চক কেমেৰা কৰি আছে ধুনীয়াকৈ ইমান চাৰে খুব ভাল লগা এটা পৰিৱেশ আছে তাৰমানে কি মনটো হেপ্পী পূৰা আজি হেপ্পী পূৰা ভাল লাগি আছে এই চক এনেদৰে এইবাৰ আৰু ফটো শ্বুট হ'ব আপোনালোককো দেখাম অলৰেডি চোৱা চেনেলটো দাদাই এডিটিং কৰে আৰু কেমেৰামেনো পূৰা দাদা বঢ়িয়া লাগিছে আজি আজি পূৰা ৰীলছ বনাই আছোঁ পূৰা ৰীলছ আজি অসমৰ মানে কি ভ্ৰাম্যমান জগতৰ ভাগ্যদেৱী থিয়েটাৰৰ মানে এক্ট্ৰেছ বুলিও ক'ব লাগিব ভায়লিনা বাইদেউ এতিয়া ইয়াত আহিছে তো বাইদেউ আহিছে বাইদেউ কিবা এটা ক'ব আৰু অলৰেডি আমিতো বহুত ক'লোঁ আৰু কি ক'ম বাইদেউ এতিয়া ৰীলছো বনাই আছে ইয়াত বাইদেউৰ লগত অলৰেডি ময়ো কৰিছোঁ খুব ভাল লাগিছে বা ৰীলছ বনাবলৈ গৈ আছে দেখাম আৰু আমি চক পূৰা ব্যস্ত পূৰা ৰীলত এই চক চাবা মানুহবিলাক পূৰা